সোনাপুরৰ যিখন আছে বনাঞ্চল আছিলে, এই স্থানতে হাতীয়ে কি ধৰে আচলতে বাস কৰিছিল, হাতীয়ে কি ধৰণে তেওঁলোকৰ আচলতে ইয়াতে বাস কৰিছিল, বা হাতীয়ে কেনেকুৱা ধৰণৰ এটা পৰিৱেশ আছিল, সামগ্ৰিক বিষয়ে তেওঁ জনালে। আৰু ইয়াতে যি আচলতে ফৰেষ্টাৰ বিভাগে বিভিন্ন যি আচলতে এলেকা, সেই এলেকাত আচলতে সীমা নিৰ্ধাৰণৰ বাবে খুঁটা পোতা হৈছিলে, কিন্তু সেই খুঁটাবোৰ বৰ্তমান দেখিব পোৱা গৈছে ইটো পিছত সিটো বাগৰি গৈছে। কিন্তু এইকণতে এটা কথা ক'ব লাগিব, যিগৰাকী আমাৰ বনমন্ত্ৰী আছে চন্দ্ৰমোহন পাটোৱাৰী, আচলতে তেওঁ ঘূৰ নিদ্ৰাত আচলতে থকা পৰিলক্ষিত হয়। প্ৰতি কোনো ধৰণৰ বা বনাঞ্চল ৰক্ষাৰ ক্ষেত্ৰত বা যে আচলতে এখন অভয়াৰণ্য ৰক্ষাৰ ক্ষেত্ৰত বা বনাঞ্চল এখনৰ দায়িত্ব তেওঁ আচলতে বুজি নাপায়, আৰু যাৰ উদ্দেশ্যে দেখিব পোৱা যায় যে ৰাজ্যৰ যি ধৰণে আচলতে বনাঞ্চল ধ্বংস, পাহাৰ কাটি তহিলং কৰিছে, এই ধৰণৰ আচলতে দৃশ্যাংশই আচলতে শংকিত কৰিব যিসকল প্ৰকৃতিপ্ৰেমী আছে, প্ৰকৃতিপ্ৰেমীসকলক আচলতে আচম্বিত কৰি তুলিব। এনেধৰণৰ যি পৰিৱেশ গুৱাহাটীৰ পৰা কিছু দূৰ নিলগত সোণাপুৰৰ যি আচলতে স্থান, সেই সোণাপুৰৰ মই উপস্থিত থকা স্থানত দেখিব পোৱা গৈছে যে এইদৰে পাহাৰ কাটি আচলতে তহিলং কৰিছে। যি স্থান আচলতে বন্যহস্তীৰ কৰিডৰ হিচাপে চিনাক্ত হৈ আছিলে, সেই এই স্থানতেই বন্যহস্তীয়ে বাস কৰে। আৰু এই যি আচলতে পাহাৰ ধ্বংস কৰাৰ পাছত দেখিব পোৱা গৈছে যে বনাঞ্চলৰ যি বন্যহস্তী, আচলতে জনাঞ্চললৈ তেওঁ বন্যহস্তী আচলতে যায় আৰু যথেষ্ট ঘৰ আচলতে বা বাসগৃহ আচলতে ধ্বংস কৰে। আৰু এই ধৰণে যি তহিলং কৰি দিয়া পৰিৱেশ, সেই পৰিৱেশ আচলতে প্ৰতিদিন টাইমত আমি বিশ্লেষণ কৰি দেখুৱাইছোঁ যে ইয়াত আহি উপস্থিত হৈছোঁ, এক্সক্লুচিভ আমি দৃষ্টাংশ দেখুৱাইছোঁ যে সোণাপুৰৰ গুৱাহাটীৰ আচলতে কাষৰে যি সোণাপুৰ, সেই সোণাপুৰৰ যি সামগ্ৰিক দৃষ্টাংশ, সেই দৃষ্টাংশ আমি প্ৰতিদিন টাইমত দৰ্শকসকলক সুন্দৰভাৱে বিশ্লেষণ কৰি দেখুৱাইছোঁ। আৰু যিহেতু মোৰ লগত উপস্থিত আছে আমাৰ স্থানীয় সংবাদদাতা আছে উপস্থিত, আৰু তেওঁৰ ওচৰলৈ মই কমলৰ ওচৰলৈ যাম। যিহেতু কমল, মই আপোনাৰ ওচৰলৈ আহিছোঁ, গোটেই আচলতে যিটো পৰিৱেশ তেওঁ ইতিমধ্যে বিশ্লেষণ কৰিছে স্থানীয় ব্যক্তিগৰাকীয়ে, যে কি ধৰণৰ এটা পৰিৱেশ আছিল, সৰুৰে পৰা তেওঁ ইয়াত আছিল, আৰু সেই পৰিৱেশ আৰু এই পৰিৱেশৰ মাজত কোনো দালালৰ কথা তেওঁ কৈছে যে দালাল আহি এই যি মাটি, সেই মাটি ইয়াতে যি স্থানত কিছু লোক বাসস্থানো ইয়াতে কৰি আছিল বা বসবাস কৰি আছিল, তেওঁলোকক উচ্ছেদ কৰি দিয়া হ'ল বা তেওঁলোকক ইয়াৰ পৰা খেদি পঠিওৱা হ'ল, বিভিন্ন লোভ দিয়া হ'ল বা টকা পইচা দি ইয়াৰ পৰা উঠাই দিয়া হ'ল। আৰু তাৰ পাছত যি ধৰণৰ পৰিৱেশ আচলতে পাহাৰ কাটি তহিলং কৰি এই ধৰণৰ এটা জুৰি আছিল, যিটো জুৰিৰে আচলতে পানী, পাহাৰৰ পানী বৈ গৈছিল, সেই বৈ যোৱা পানী এইধৰণে পাহাৰৰ মাটি আচলতে ঢাকি পেলোৱা হৈছে, আৰু গোটেই আচলতে পৰিৱেশটো আচলতে আচম্বিত কৰি তুলিব যিসকল প্ৰকৃতিপ্ৰেমী আছে। হয়, এটা কথা ক'ব লাগিব যে আমি এফালে যদি আমি বনাঞ্চল সুৰক্ষাৰ কথা কওঁ আৰু আনফালে কিন্তু এনেধৰণে যি বনাঞ্চলত কিন্তু ধ্বংসযজ্ঞ আৰম্ভ হৈছে, আমি যিখিনি স্থানত আছোঁ এই স্থানখিনি, ঠাইখিনিৰ নাম হ'ল পাটৰকুচি, সোণাপুৰৰ পাটৰকুচি, 37নং ৰাষ্ট্ৰীয় ঘাইপথ এটাফালে, আৰু আনফালে আমি যদি চাওঁ মোৰ পিছফালে আপোনাৰ আমচং যিখন ৱাইল্ড লাইফ চেংচুৱাৰী, আমচং ৱাইল্ড লাইফ চেংচুৱাৰী যি বন্যপ্ৰাণী যিখন আচলতে হেৰি অভয়াৰণ্য। আৰু এটা কথা ক'ব লাগিব যে নিচেই কাষত এনেধৰণৰ জলাশয়, এই জলাশয়সমূহ আছিল আচলতে হাতীৰ পানী খোৱা ঠাই, হাতী যিহেতু ইয়াত বিচৰণস্থলী আছিল, হাতীয়ে ইয়াত জিৰণি লয়, হাতী ইয়াত পানী খায়, কিন্তু এতিয়া এই জলাশয়টো চাওক এনেধৰণে পুতি পেলোৱা হৈছে ৰঙা মাটিৰে। আপুনি যদি চাই এই জলাশয়টোৰ পৰা প্ৰায় 20 মিটাৰো নহয় তেনে নিলগত হাতীৰ খোজ আমি দেখিবলৈ পাইছোঁ, হাতীৰ যি আচলতে বিস্তাহে আমি দেখিবলৈ পাইছোঁ। তো এটা কথা সেই দৃশ্যৰ পৰা আমি অনুমান কৰিব পাৰোঁ বা নিশ্চিত হ'ব পাৰোঁ যে এয়া যি আচলতে হাতীৰ যে বিচৰণস্থলী আছিল বা এতিয়াও যে হাতীৰ ইয়াত আছে, বিচৰণ হয়, সেই কথা কিন্তু একেবাৰে সঁচা। হয়, নিশ্চয়কৈ এটা কথা এইখনতে ক'ব লাগিব, যিধৰণে স্থানীয় ব্যক্তিগৰাকীও ক'লে যে তেওঁ পূৰ্বৰে পৰা দেখি অহা যি পৰিৱেশ, সেই পৰিৱেশ আচলতে বৰ্তমান নাই, সম্পূৰ্ণভাৱে ধ্বংস কৰি দিয়া হৈছে। এই বনাঞ্চলৰ যি পৰিৱেশ আছিল, গছ গছনি যি আছিল, সকলো কাটি তহিলং কৰি পেলালে এই স্থানত। ধন্যবাদ জনাইছোঁ অনুপজ্যোতি নাথ। আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে পাহাৰ সংগোচিত কৰি ৰাখিছে একাংশ লোকে, আৰু এনেধৰণৰ বিষয়ত কোনো ধৰণৰ তৎপৰতা প্ৰশাসনে গ্ৰহণ কৰা নাই।